বর্তমান হস্পিটেলত বন্দীপৰ হাতখনত কালি দুখ পাইছিলে আৰু আজি দেখাবলৈ আহিলোঁ এই অৱস্থা বন্দীপৰ। কালি অকণমান দুখ পালে, তাৰপিছত আমি ঘৰলৈ লৈ আহিলোঁ আৰু দেখাবলৈ নাহিলোঁ। তাৰপিছত আজি এতিয়া দেখাবলৈ আনিছোঁ। ভিডিঅ'টো চাই থাকোঁ কি হ'ল কি নাই হোৱা আপোনালোকক জনাই থাকিম। এতিয়া আমাৰ বন্দীপৰ হাতখন প্লাষ্টাৰ কৰিব লাগিব, সেইকাৰণে এতিয়া ইয়াতে আছোঁ। এইফালে এতিয়া বন্দীপৰ এই অৱস্থা হাতৰ কি হ'ল কৈ দিয়া, কৈ দিয়া। আৰু আজি আপোনালোকক গোটেই কথাখিনি ক'ম বুলি ভাবিছোঁ, কেনেকৈনো বন্দীপৰ হাতখন ভাগিলে। যিখিনি দেখালোঁ সেইখিনি হস্পিটেলত অকণমান ভিডিঅ' কৰি ৰখা হৈছিলে আৰু বাকীখিনি মই এতিয়া নিজে ক'ব লাগিব। মানে কি হ'ল, আমি সেইদিনাখন গাঁৱলৈ গৈছিলোঁ আৰু সি মানে দদৈকৰ লগত জলফাই পাৰিবৰ কাৰণে বাৰীলৈ গৈছিলে আৰু মানে সি ভৰিটো পিছল খাই গ'ল নেকি সম্ভৱ। আৰু যিহেতুকে এতিয়া মাটিবিলাক অকণমান টান টান হৈ থাকে, সেইটো কাৰণে অকণমান হাতখনৰ প্ৰেচাৰটো পৰিলে চাগে এনেকৈ ভেজন খাই পিনি, আৰু সেনেকৈ মানে সিয়াৰ ভৰিটো পিছল খাই গ'ল আৰু হাতত মানে অকণমানকৈ দুখ পালে। তাৰপিছত সি সিহঁতে বহুত জোৰে কান্দিছে মানে। তাৰপিছত মই দাঙি মেলি দাঙি লৈ আহিলোঁ। তাৰপিছত আহিলোঁ, তাৰপিছত দেউতায়ো মোলম চোলম লগাই দিলে, মায়েও হেৰি কৰিলে, তাৰপিছত নিজে নিজে সি টোপনি গুচি গ'লগৈ কান্দোতে কান্দোতে। তাৰপিছত দেউতাক আহিলে অলপ পাছত, দেখাবলৈ আনিলোঁ, আহিয়ে আছোঁ। সি কৈছে যে মা মই ভাল পালোঁ, এতিয়া দেখাবলৈ নাযাওঁ, ভাল হৈ গ'ল সেনেকৈ বুলি ক'লে। তাৰপিছত আমি ভাবিছোঁ অকণমানকৈ কেতিয়াবা আনি মানুহৰ কেতিয়াবা দুখ পোৱা হয় নহয় জানো, সেইকাৰণে ভাবিছোঁ আৰু সি অকণমান দুখ পালে এতিয়া ভাল হৈ গ'ল চাগে সেনেকৈ বুলি স্কুললৈ পঠাই দিলোঁ পিছদিনাখন। স্কুলতো সি দুখ পালে নেকি নাজানো, কিন্তু স্কুলত খুব কান্দিছে বোলে। তাৰপিছত ঘৰলৈ আহি থাকোঁতেও সি কান্দি কান্দি আহিছে। তাৰপিছত সেইকাৰণে মানে কি হ'ল, লাষ্টত দেখাবলৈ লৈ যাবলগীয়া হ'ল আৰু। তাৰপিছত দেখাবলৈ লৈ গ'লোঁ, তাহাঁত এক্সৰে কৰিব দিলে। তাৰপিছত এক্সৰে কৰোঁতে মানে ইয়াৰ হাড়ডালৰ মানে দুইটা ছাইডে মানে ফাটি গ'ল আৰু এডাল হাড়ৰ অলপকৈ মানে ফুলি গ'ল। তাৰপিছত ডক্টৰ লগে লগে সেইটো হেৰি কৰিব লাগিব বুলি ক'লে আৰু সেহেঁতি অপাৰেশ্যন ৰুমত লৈ গ'ল আৰু তাতে প্লাষ্টাৰ কৰি দিলে আৰু এতিয়া সম্পূৰ্ণ ভালেই। আৰু এতিয়া এইকেইদিন বৰ্তমান স্কুল যাব পৰা নাই, সেইকাৰণে আৰু অকণমান বেয়া লাগিছে মনটো। স্কুলত কিবা কিবি কৰাই আছে যিহেতুকে এতিয়া পৰীক্ষাও হ'ব চাগে, সেইকাৰণে মনটো অকণমান বেয়া লাগিছে। তথাপিও এতিয়া গাটো অকণমান হেৰি ভাল হৈ লওক, তাৰপিছত যাব নহয় জানো। আৰু সেইখিনিয়ে আজি আপোনালোকক ক'ম বুলি ভাবিছোঁ। আৰু এটা বিশেষ এটা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। কিছুমান এনেকুৱা মানে আছে যে বহুত মানে লাইটলি কিছুমান ঘটনা লৈ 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 বা কিবা এটা হয়। আমাৰ বন্দীপৰ ক্ষেত্ৰতে মানে কি, ফাৰ্মাচিষ্টখনৰ মানে যেতিয়া ডক্টৰে ক'লে যে মানে এইখিনি আনি দিব লাগে বুলি লিখি দিলে, আমাৰ দেউতাহঁতৰ দেউতাক গ'ল গৈ ফাৰ্মাচিষ্টৰ পৰা এইখিনি মানে ইহঁতৰ হস্পিটেলতে এইচ এম পলিক্লিনিকৰে এইচ এম পলিক্লিনিক নহয় তাত দেখাইছিলোঁহে ছাৰক। আৰু ছাৰে ক'লে মই অ'টিত থাকিম, অপাৰেশ্যন ৰুমত থাকিম, তুমি তোমালোকে ব্ৰহ্মপুত্ৰলৈ যাবা বুলি ক'লে আমি ব্ৰহ্মপুত্ৰলৈ গুচি গ'লোগৈ। তাত প্ৰায় আমি আধা ঘণ্টা এক ঘণ্টা ওচৰা চিৰলোঁ। তাৰপিছত ছাৰে লিখি দিলে, আমি সেইখিনি লিখামতে ফাৰ্মাচিষ্ট পৰা আনিবলৈ গ'ল। ব্ৰহ্মপুত্ৰ হস্পিটেলৰ তলতে একেবাৰে গ্ৰাউণ্ড ফ্ল'ৰতে আছিলে, সেইখিনি আনিবলৈ গ'ল। তাৰপিছত তাত মানে কি হ'ল, ছাৰে যিমতে লিখি দিছে মানে সিহঁতি ভালকৈ প্ৰেচক্ৰিপশ্যন চোৱা নাই আৰু মানে দৰৱখিনি মানে খেলি মেলিকৈ দি পঠিয়াইছে। দৰৱ মানে কি আৰু, যিখিনি প্লাষ্টাৰ কাৰণে প্ৰয়োজন হয় মানে সেইখিনি আৰু, যিখিনি ধৰক কপাহ হওক বা যিখিনি কিবা কিবি আৰু সেইখিনি মানে যিখিনি লাগে সেইখিনি মানে সিহঁতি মানে চাইজটো চোৱা নাই মানে ডাইৰেক্ট মানে দি পঠাইছে আৰু। তাৰপিছত লৈ আহিলে, এনেও সি মানে কি অলপ বিষত হেৰিয়ে হৈ আছে। আকৌ মানে ছাৰে চাই পিনি কৈছে সিহঁতি পাগল হ'ল নেকি, এনে বোলে যি টিবোৰ দি পঠিয়াইছে বোলে ভালকৈ চাই নলয় বোলে, যোৱাচোন ক'বা ভালকৈ এখন চাই ল'বলৈ ক'বা যোৱা সেনেকৈ বুলি ক'লে। আমাৰ সিহঁতৰ দেউতাক গ'ল, সিহঁতৰ দেউতাকেও মানে কিবা কিবি কৈ থৈ আহিলে চাগে। নক'ব যে মানে নাই, মই কিন্তু যোৱা নাই বাৰু, কিন্তু নক'ব যে মই কোনো মানে তেওঁ ক'বই এষাৰ কৈ থৈ আহিলে চাগে। আৰু আচলতে দৰৱ যদি সেইখিনি খাবলগীয়া দৰৱ নহয়, যিহেতুকে খাবলগীয়া নহয় চাগে সেইখিনি, যদি খাবলগীয়া হ'লহেঁতেন সেইখিনিতো সেনেকৈ সিমানটো পাৱাৰতে খাই দিলেহেঁতেন ইমান সৰু এটা ল'ৰাই। এটি মানে কি, যিটো ফ'ৰ আৰু ছিক্স এনেকুৱা কিবা এটা মানে আছিলে, 4 mmৰ কিবা প্লাষ্টাৰখিনিৰ কাৰণে 4 সেইখিনি লাগিছিলে, কিন্তু দি পঠালে 6ৰ, সেইটো কেলৈ হ'বলৈ পালে? ইহঁতিতো যদি সেইখিনি দৰৱখিনি খোৱা হ'লহেঁতেন আমিতো সেনেকৈ ঘৰলৈ লৈ আহিলোহেঁতেন, আমিতো চাবও নাজানো। ডক্টৰে ফাৰ্মাচিষ্টে যিটো দিয়ে আমি সেইটোৱেতো ধৰক খাওঁ নহয় জানো, আমিতো ইমান ভালকৈতো চাই নাথাকোঁ বা ইমান ভালকৈ আমি নাজানো। সিহঁতি এনেকুৱাখিনি আমাক দি দিয়ে, আমি এইখিনিয়ে
ডকাই দিও হেতি হেখিনি আসলে করিব না লাগে জি বস্তু পেশেন্টক দিয়ে হেরু এটা মানে ভাল হেয়ত দিব লাগে তেতিয়াহে নহলে কিবাখনে হয়ে যাব নয় যেটা ইমান সরু ল'ৰাটাৰ ক্ষেত্রত এইটাখিনি কিবা হেৰি দৰৱ যদি হলহেঁতেন খাই দিলেহেঁতেন ইমান পাৱাৰ সি কিমান ৰিয়েকশ্যন কি হলহেঁতেন আমিতো সেইটোতো লগে লগে ধৰক গম নাপালোহেঁতেন কিন্তু পাছততো সেয়া এটা কিবা এটা ছাইড এফেক্ট এটা হলহেঁতেন সেইটো কাৰণে আচলতে ইমান ইমান মানে কেনেকুৱা ধৰণৰ মানে পৰিস্থিতিবোৰ আহি পৰিছে নহয় মই ভাবিবই পৰা নাই আৰু ভাগ্যক্ৰমে দেউতাকো কৈছে যে আজি দৰৱ নহলহেঁতেন ভাল যে এনেকুৱাখিনি হলহেঁতেন সিহঁতি আচলতে এটা ৰিস্ক এটা ল'ব লাগে ইমানো মানে লাইটলি এনেকুৱাবোৰ ঘটনা ল'ব নালাগে কাৰণ মানুহৰ জীৱনৰ কথা আছে সেয়া আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলগীয়া আছিলে চ' ভিডিঅ'টো ডিম ডিমকৈ দিবই পৰা নাই কেইদিনৰ মূৰত পায়গৈ নাজানো আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে শ্বেয়াৰ কৰিব আৰু এনেকুৱাবিলাক ঘটনা যদি আপোনালোকেও ক'ৰবাত পাইছে তেনেহ'লে কমেণ্ট কৰি জনাব ঠিক আছে তেনেহ'লে বাই বাই।